তোমার ইউটিউব চ্যানেল ইজাজ ধামাকা। ৰাতিপুৱা ৰাতিপুৱাই একে দৌৰা দৌৰি কৰি ট্ৰেইন নাপাম বুলি পটাপট আহিলোতো মোৰ ভিডিঅ'টো কৰাই নহ'ল। তো এতিয়া আহি পালোহি আৰু এতিয়া যাওঁ আমি চতিয়া। এয়া মৰ্ণিং মৰ্ণিং দেউতা এতিয়া আমি আহি পাই গ'লো ৰঙাপাৰা আৰু ইয়াতে ৰখাইছে ট্ৰেইনখন। ছোৱালীৰ ট্ৰেইনত উঠিবলৈ বহুত ইচ্ছা আছিলে, সেই গতিকে আমি তাইক লৈ ট্ৰেইনত আহিছোঁ আৰু ইমান ফূৰ্তি তাই, কি ক'ম আৰু। তো চাই যাব দেই মোৰ ভিডিঅ'বোৰ। আৰু এনেকৈ আমি গৈ গৈ পাই গ'লোঁ গৈ চতিয়া, আৰু তাতে মই ভিডিঅ'টো ষ্টেচনো নকৰিলোঁ, গৈ পালোঁ যিটো আৰু পাপাহঁত ৰৈ আছিলে সেইটো গৈ তাৰপৰা ঘৰলৈকে গ'লোঁ। ঘৰ আহি পালোঁ, মায়ে বনাই আছে ডিম, ডিমৰ তৰকাৰী। আৰু আমি যিহেতু তাত ৰাস আছে বুলি ৰাস চাবলৈ আহিছিলোঁ, তো মই এতিয়া ৰাসৰ দুটামান ক্লিপ দিম আপোনালোকে চাব, আৰু আমাৰ তাত ৰাস কেনেকৈ হৈছে কমেণ্টত জনাব যে ভাল হৈছে নে বেয়া হৈছে, আৰু য'ত য'ত ৰাস হৈছে যোনে যোনে য'ত চাইছে তো মোক জনাবচোন ক'ত ক'ত কেনেকুৱা তাই ৰাস হৈছে। আৰু এয়া প্ৰথমতে সূত্ৰ নাচি আছে, তো আপোনালোকে অলপ চাই লওকচোন কেনে পাইছে। তাৰপিছত আমাৰ বিশ্বনাথ সমষ্টিৰ বিধায়ক বৰঠাকুৰ ডাঙৰীয়াই দুই এষাৰ বক্তব্য তাত ৰাখিলে, তো সেয়াকে আমি অলপ শুনিলোঁ। আৰু তাৰপিছত এয়া হৈ আছে গুৰু বন্দনা, যি গুৰু ভক্তিত সকলো পাঠ পাই উঠিছে আৰু তেওঁলোকে ইয়াত তাত গুৰু বন্দনা নাচি আছে। তাৰপাছত এয়া ওলালে আই বসুমতী। তাৰপাছত আৰু বিভিন্ন ধৰণৰ নৃত্যশিল্পীয়ে প্ৰদৰ্শন কৰিলে, কিন্তু মই ভিডিঅ'টো কৰিব নোৱাৰিলোঁ আৰু এয়া মাজতে থাকি গ'ল পুতনা নৃত্য। মোৰ ভিডিঅ'ত আজিলৈ ইমানখিনিয়ে, আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব শ্বেয়াৰ সকলো কৰি দিব, কাৰণ ৰাতি বহুত হৈ গ'ল আৰু ছোৱালীয়ে বহুত আমনি কৰি আছে যিহেতু ঠাণ্ডা পাইছে। তো আমি ইমানখিনিয়ে চাই গুচি গ'লোঁ, আৰু যদি মই চাওঁ তেতিয়াহ'লে মোৰ নেক্সট ব্লগত দেখা পাব। তো বাই বাই।